বন্ধুসকল, আমি আছোঁ যোৰহাটত নতুনকৈ নিৰ্মাণ কৰা উৰণীয়া সেতুৰ ওপৰত। মোৰ লগত আছে ভাই। ভাই মই আহিলোঁ উৰণীয়াটো মানে ওপৰত অলপ ফটো চটো মাৰিবলৈ। ত' দেখিছে আপোনালোকে কিমান যাম আমি, ইমূৰৰ পৰা সিমূৰলৈ পূৰা দেখালোঁ আপোনালোকক। ত' এতিয়া আমাৰ ভাই দেখা যাব, বাকীখন এতিয়া যাওঁতে চাই যাব। আমাৰ যোৰহাটত নতুনকৈ বনোৱা